পিছে নাহৰ গছ ৰুইছে নে নাই? সেইটো ডাঙৰ কথা, অকল নাহৰ নাহৰ জীয়াই থাকিল নহয়। নাহৰ গছটো আমাৰ, মই অসমৰ মেপল বুলি কওঁ, ইটছ লাইক মেপল ট্ৰি ফ্ৰম আছাম। আৰু নাহৰ গছৰ এটা খুব ধুনীয়া বস্তু আছে, ঘৰত ৰাখিলে ভাল, ঘৰৰ চাৰিওফালে যদি নাহৰ লগে, নিম গছৰ নাহৰ, ইয়াৰ অ'কে। চ' চবেই নাহৰ লগাব, এতিয়া গছ ৰোৱা ছিজন আৰম্ভ হ'ব, আৰম্ভ হৈছে আচলতে। এতিয়া মোৰ ফেন ক্লাবৰ চব ল'ৰা ছোৱালী মই লগাম এতিয়া গছ ৰোৱাৰ কাৰণে, প্ৰায় দুমাহ। আৰু ফেন ক্লাবৰ কেইজনমান আছে ইয়াত, মোক কিবা এটা গিফ্ট দিব বিচাৰিছে। ৰাহুলা ক'ত গ'লি? সেইখন বৰ ধুনীয়া ঔষধ এখন বনাই আনিছে, যিখন আমাৰ মোৰ আটাইতকৈ ভাল পোৱা এজন মানুহ মুনীন বৰুৱা, তেখেতো আজি শ্ৰাদ্ধ হৈ গৈছে, মই তাৰ পৰা আহিছোঁ। আৰু মুনীন দা আৰু মোৰ এইখন এখন আটাইতকৈ ধুনীয়া ফটো, তেওঁ লাষ্ট চিনেমা প্ৰিয়া প্ৰিয়ত শ্বুটিং কৰোঁতে তোলা, এইটো মনে মনে তোলা ফটো, আমি আকাশ চাই আছিলোঁ তেতিয়া তোলা ফটো। চ' থেংক ইউ ৰাহুল, থেংক ইউ ফৰ গিভিং মি। চ' মুনীন দাৰ কাৰণে শ্ৰদ্ধা জনাইছোঁ আমাৰ সকলো ফালৰ পৰা, থেংক ইউ। আৰু মুনীন দাৰ যদিও নাই, তেখেতৰ কৰ্ম, তেখেতৰ চিনেমাবিলাক আমাৰ মাজত আছে। আৰু মই ভাবোঁ, মই মেণ্টৰ বুলি কওঁ, মুনীন দাক লগ পোৱাৰ পিছতহে মই চিনেমাত ইমান বেছিকৈ সোমালোঁ। আৰু যেতিয়া মিছন চাইনা কৰিছিলোঁ, খুব ভয়ে ভয়ে মই বম্বেত দেখুৱাইছিলোঁ তেওঁক চিনেমাখন, যে কেনেকুৱা হৈছে কওক। সেইটো আটাইতকৈ ভয়ৰ কাৰণ মানে। আৰু মুনীন্দাই একদম ষ্ট্ৰেইট কথা কয়, তেওঁ মোক চাই পেলাই এটা কথা কৈছিলে, ইটছ ইউনিক। আৰু সেইটো মোৰ আটাইতকৈ ভাল লাগিলে, সেইটো মোৰ সাহস, আৰু সেইটো লৈ মই আৰু চিনেমা বনাম। নেক্সট কাঞ্চনজংঘা বনাই আছোঁ, চাব সকলোৱে। দৌৰি দৌৰি যাম অসমীয়া চিনেমা চাম, দৌৰি দৌৰি যাম কাঞ্চনজংঘা চাম। আৰু মই এটা কথা আপোনাক এছুৰেঞ্চ দিওঁ, কাঞ্চনজংঘাত চবেই নিজক বিচাৰি পাব, নিজক মোৰ মাজত বিচাৰি পাব। থেংক ইউ।